প্ৰিয় শ্ৰোতা, এতিয়া আগবঢ়াইছোঁ ৰঙচুৱা হেঁপাহত উদ্ভাসিত সৃষ্টিৰ আকাংক্ষাৰ নাম ফাগুন শীৰ্ষক এটি অসমীয়া কথিকা। কথিকাটি যুগুতাইছে এনি ভূঞাই আৰু পাঠ কৰিছে প্ৰত্যুষা বৰাই। হৰা পাতে পাতে ফাগুন নামে পলাশৰে ৰং ৰাঙলী, বতাহে কানে কানে কলে নুহুবা উদাস অভিমানী। লঠঙা বিৰিখৰ ডালে ডালে চুম্বনৰ লহৰ তুলি উৰুঙা মন ৰঙিয়াল কৰি তুলিবলৈ ফাগুন আহে। শীতৰ তিক্ততাত পাহৰাই ফাগুনে আগজাননী দিয়ে ঋতু বসন্তৰ। পলাশ মদাৰ কাঞ্চনে প্ৰকৃতিৰ দৰে ৰাঙিয়াল কৰি তোলে সকলোৰে মন। হয়তো ফাগুনৰে আকুলতা। দুৰন্ত আশাৰ প্ৰতীক ফাগুন। সৰাপাতৰ স্মৃতি অনুভূতি পুনৰ জীপাল কৰি তুলিবলৈ ফাগুন আহে। লৈ আহে সৃষ্টিৰ সম্ভাৱনা, প্ৰতিশ্ৰুতিৰ আকাংক্ষা, সিঁচি দিয়ে অনুৰাগৰ উদ্ভাসিত আশা। সেয়েহে সুধাকণ্ঠই ফাগুনৰ ব্যাকুল মন সংগীতৰ মাজেৰে প্ৰকাশ কৰিছিল। পলাশৰে ৰং কোনেনো সানিলে, এই মিঠা সেউজ বননি, জীৱনৰে ৰং পলাশে সানিলে, কোমল কোমল ঘাঁহনি। ফাগুনে নৱ নৱ স্বপ্নক জাগ্ৰত কৰে। ফাগুনৰ বাট উন্মনা হোৱা মনবোৰত সুকোমল অনুভূতি প্ৰণয়ৰ শোভা প্ৰদান কৰে সংগোপনে। ধূলিয়ৰি ফাগুনৰ আকাশ বতাহত যেন অংকুৰিত হয় সাতুৰঙী ৰামধেনুৰ। মায়াজনা ফাগুনৰ আকাশত ফুটি উঠে জোনৰ প্ৰতিচ্ছবি। কবিৰ ভাষাত ক'ব পাৰি, ফাগুনে মায়া জানে। ৰাতি হ'লে শুকান ডালে ডালে জোন জ্বলি উঠে। হিয়া ভাঙি অমাতৰ মাত মাতে কৰুণ কেতেকীয়ে। উদ্ভ্ৰান্ত ফাগুনৰ আছে এক স্বকীয় ৰং। প্ৰেমাৱৰণ খুলিব বিচৰা উদ্ভ্ৰান্ত প্ৰেমিকৰ স্নেহৰ আতিশয্যাত আউলি বাউলি হৈ পৰে প্ৰিয়াৰ চুলিতাৰি। কবিৰ ভাষাত, উদ্ভ্ৰান্ত প্ৰেমিকৰ দৰেই আচৰণ পচোৱা জাকৰ। প্ৰকাশ্যে খুলিব বিচাৰে প্ৰেমাৱৰণ। স্নেহৰ আতিশয্যাত আউলি বাউলি প্ৰিয়াৰ চুলিতাৰি। আনকি অবাধ্য বতাহত ঘনে ঘনে খহে প্ৰিয়াৰ ভৰুণ বুকুৰ আচল। কিয় এই বাধ্যতা? কোনে জানো কাণে কাণে ক'লেহি, এয়া আন কোনো নহয়, এয়া নষ্ট প্ৰেমিক, নষ্ট ফাগুন, নষ্ট ফাগুনৰ পচোৱা। ভাষাহীন সুন্দৰতা ব্যাপ্ত হৈ থাকে ফাগুনত। ৰঙৰ বৈভৱ আনে উৰুঙা ফাগুনে। ফাগুনে তৰি দিয়ে সৌন্দৰ্যৰ মায়াময় জাল। বসন্তৰ বৈভৱেৰে আন্দোলিত হোৱা সময়ৰ নাম ফাগুন। পলাশ শিমলুৰ ৰক্তাভ সৌন্দৰ্যত উন্মনা হোৱা, মনে মুখে আবিৰ ছটিয়াই ৰঙীন কৰা প্ৰিয় মাহৰ নাম ফাগুন। ফাগুনৰ বুকুত মন দাপোনৰ ফুলবোৰ যেন সজীৱ হৈ উঠে ৰক্তাভ হৈ। প্ৰকৃতিৰ বুকুত নিনাদিত হোৱা কুলি কেতেকীৰ সুৰৰ ধ্বনিটো যেন ফাগুনৰ উন্মাদনা বাঢ়িল। ফাগুনৰ ৰূপত জি উঠে যেন সাহিত্যৰ সত্তা। সৃষ্টি হয় যৌৱনৰ চাকনৈয়াত হেৰাই যোৱা কবিৰ কাব্যিকতা। এখুত ককাইদেউৰ ভাষাৰী ফাগুনে নাজানে একো, জানে মাথো এটা কথা, স্মৃতি মানে আৰম্ভণি, সমাপ্তিবিহীন। স্বপ্ন তাৰ গতিপথ, প্ৰেম তাৰ পৰিণতি, যাৰ কোনো আৰম্ভণি নাই। একোকে হেৰুওৱা নাই প্ৰিয়তমা পৃথিৱীৰ প্ৰথম প্ৰেমৰ। উৎসৱৰ ঢৌত উন্মনা কৰা প্ৰিয় মাহ ফাগুন। ৰাধাকৃষ্ণ প্ৰণয়ৰ মূৰ্ছনাৰে উজ্জীৱিত উৎসৱ হোলী। ধূলিৰে ধূসৰিত ৰামধেনুৰ সাতুৰঙেৰে বৰ্ণিল কৰি তুলিবলৈকে যেন ধৰালৈ আগমন হয় ফাগুন মাহৰ। ফাকুৱা বা হোলী ৰঙেৰে
সকলোৰে মাজত ভাতৃত্বৰ আৱেগ বুৱাই অনাৰ প্ৰতিশ্ৰুতি দিয়ে। ফাগুন মাহতে উদযাপিত হয় শিৱৰাত্ৰি। সৃষ্টিৰ আকাংক্ষা অনা ফাগুন মাহতে মিচিং জনজাতীয় লোকসকলে পালন কৰে আলি আই লৃগাঙৰ। ৰিক্ত বুকুত সিক্ততা প্ৰদানৰ আকাংক্ষাৰ মাহ ফাগুন। ঋতুৰাজ বসন্তৰ আগলি বতৰা আনে ফাগুনে। অনুভৱত ৰিঙা ৰিঙা মনেৰে সিক্ত ফাগুনৰ নিজা সৌন্দৰ্য আছে। সৰাপাতৰ বুকুত উন্মনা কৰিব পৰাকৈ আকাশ ধিয়াই ফুলে পলাশ শিমলুৰ ফুল। যেন আকাশ ধিয়াই ফুলিছে জুই ফুল। কুলি কেতেকীৰ আগমনলৈ নীৰৱ অপেক্ষাত থাকে ফাগুন। হৈ পৰে উন্মুক্ত। উন্মাদ হৈ কুঁহিপাতক আদৰিবলৈ সাজু হয় ফাগুন। ফাগুন মানে গছে বনে পাত সৰাল দি নতুন কুঁহিপাত ওলোৱাৰ আখৰা। এটি হেঁপাহৰ ভৰপূৰ নাম ফাগুন। হিৰুদাৰ ভাষাৰে ফাগুন শুকান বতাহজাকে পাতবোৰ উৰুৱাই নিয়ে। ৰাংঢালী চৰাইবোৰে গছৰ ডালত পৰি নাচে। জুনুকাৰ ঝুনঝুননিত সাৰ পাই কুঁহিপাতে। ফাগুনৰ বুকুত অবুজ মায়া অন্তৰ্নিহিত থাকে, যাৰ বাবে বাৰে বাৰে শূন্যতাৰ অনুভৱেৰে আমাক নিঃস্ব কৰি যোৱাৰ পিছতো সংগোপনে ফাগুনক আদৰণি জনাওঁ। ফাগুনে অনা উৎসৱৰ বতৰাই মানৱ প্ৰাণত সিঁচি দিয়ে নতুনৰ ৰং। বিচিত্ৰ ৰংবোৰে ফাগুন মাহটোক অনিন্দ্য কৰি তোলে। ফাগুনী পচুৱাই ৰং ছটিয়াই প্ৰণয়ত বিলীন হোৱাৰ স্বপ্ন জাগ্ৰত কৰে। ফাগুনে তৰি দিয়ে সৌন্দৰ্যৰ মায়াময় জাল। দুখ নাথাকিলে সুখৰ অস্তিত্ব ক'ত? হৃদয়ত উৰুঙাৰ তিক্ততাৰ অবিহনে ফাগুনৰ মাদকতা ক'ত? বাটৰুৱা কোনো গাভৰুৰ আচল উৰুৱাই ন বোৱাৰীৰ উৰণি খহাই ফাগুনে দি যায় নিজৰ আগমনৰ খবৰ। প্ৰেমৰ বাৰ্তাবাহক ফাগুনে দি যায় সুৰৰ পাঞ্চৈ। কোনোবা ডাকুৱালে দি যোৱা প্ৰেমিকাৰ বতৰা কঢ়িওৱা প্ৰেমিক হৃদয়ত ঢৌ তোলে ফাগুনে। হৃদয়ৰ পৰা হৃদয়লৈ বৈ যোৱাৰ পথৰ সন্ধান দিয়ে ফাগুনে। গীতৰ কথাৰেই ক'ব পাৰি। মোৰ ফাগুন আছেহি আহি ৰৈ, তোমাৰ কথাকে ক'বলৈ। ৰঙৰ সমদল যেন ফাগুন, অংকুৰিত হয় যেন বসন্তৰ অনন্ত সপোন। ফাগুনী পচুৱাত অন্তৰ্নিহিত যেন আশা আৰু সম্ভাৱনাৰ ভৱিষ্যতৰ সোপান। এই সোপানৰ আঁৰতেই নিৰসৰ মাজতো যেন প্ৰস্ফুটিত হয় ফাগুনৰ ভাষাহীন সুন্দৰতা। বিপুল সম্ভাৱনাৰে সমৃদ্ধ প্ৰাণ যেন ফাগুন। সমুজ্জ্বল জীৱনৰ নৱ প্ৰেৰণাৰ উদ্ভাসিত হোৱাৰ এটি নাম যেন ফাগুন। বাখৰুৱা জীৱনগাথাত ফাগুনে যেন বিলাই যায় অনিন্দ্য সুন্দৰতা। সুধাকণ্ঠৰ ভাষাৰে ফাগুনৰ পচুৱাই মন উতলায়, পলাশৰ ৰঙা ৰঙে মন টিকপায়।